কইনা রেডি কইনা নহয় আৰু বাপৰে গেট চেট খুলি দিয়ে অ কৈছো আমি ইমান দিনৰ মূৰত পাছে কয় ন হয় দিয়া ইমান দিনৰ 12 বছৰমান হ'ল নেকি 12 বছৰ মান বেছিয়ে হ'ল চাগে বেছি হ'ল 12 বছৰ বেছি হ'ল 14-15 বছৰ মানে হ'ল নেকি তাকে ন শকত লোৱা অকমান হেল্ল' এভৰিৱান আহি পাই গলো ৰাতিপুৱা তোমাৰ মৰিগাঁৱৰ আজি উপস্থিত আছে টিকলি কইনাখাৰ নামটো কি তোমাৰ নয়লিনা বৰা একদম কথা বৰ ধুনীয়া আৰু কেমেৰাৰ পিছফালে আছে কইনাৰ মাক আৰু কইনা মাক নামটো অৱনীতা হাজৰিকা মোতকে এখন সৰু কিন্তু আমি সৰুতে বহুত একেলগে আমি ডান্স কৰিছিলো প্ৰগ্ৰেম কৰিছিলো কিবা কৰিছিলো আৰু ৰহাৰ হয় এতিয়া মৰিগাঁৱৰ বোৱাৰী মৰিগাঁও ন অকে অকে বাকী কেনেকুৱা লাগিছে আজি বহুত সময় লগ পাই তোমাক মোৰ বিৰাট ভাল লাগিছে তোমাৰ কেনেকুৱা লাগিছে বহুত এক্সাইটেড হৈ আছো তাক লগ পাই মই ইয়াক কৈ আছো আমি একেলগে আগতে প্ৰগ্ৰাম চগ্ৰাম কৰা আজি বহুত বছৰ হ'ল কমেও 13-14 বছৰ পিছত লগ পাইছো বোলো বুঢ়িয়া ভাবকচোন মোতকে সৰু তাই ছোৱালী তুলনি আছে মই মেকআপ কৰিব আহিছো কেতিয়াও ভাবা নাছিলো কিন্তু ফাইনেলি আজি টিকলি গৰাকী কেনেকুৱা মেকআপ বিচাৰে স্কিন টোনৰ বিচাৰে নে বগা হোৱাটো বিচাৰে কেনেকুৱা বিচাৰে অকণমান বেছি দাম কৰি ধুনীয়াকে মিলাই কৰিম হ'ব অকে অকে মাকৰ মেকআপ কৰিলে অলৰেডি নহয় সেইটো কাৰণে মাকৰ কিবা আছে তোমাৰ কিবা এক্সপেক্টেশ্যন আছে নাই তুমি একদম ধুনীয়াকে কৰি দিয়া যাতে আজি মোৰ ছোৱালীজনী অলপ স্পেচিয়েল দেখা পায় ইমান মৰম লগা টিকলি স্পেচিয়েল আৰু স্পেচিয়েল কৈ দিয়া দিয়া ফাইনেলত চাম না কথা পাতিম কইনা গৰাকী আজি ৰেডি হৈ গ'ল কেনেকুৱা লাগিছে মেকআপ মাইনা অ মাইনা মানে মোৰ ভাগিন আৰু ন তাই মামা বুলি মাতি আছে মোক বাকী মানে বিৰাট হেঁপাহ আছিলে মানে তাইতকে বেছি হেঁপাহ তাইতো একদম বিৰাট চিম্পল ছোৱালী তাইতকে বেছি হেঁপাহে আমাৰ এইগৰাকী দেখাই আছো ৰব এইগৰাকী মেকআপ চেকআপ কৰি ৰেডি হৈ আছে কেনেকুৱা লাগিলে মেকআপ খুব ধুনীয়া লাগিছে সঁচাকে যেনেৰে ভাবিছিলো মানে কৰিবা বুলি এক্সপেক্টতকৈ মানে বেছি ভাল লাগিছে থেংক ইউ ছ' মাছ মই চেষ্টা কৰিছো তাইক একদম বগা নকৰাকৈ মানে তাই স্কিন টোনটো যিমান পাৰো গ্ল' কৰি আমি লুকটো কৰিব চেষ্টা কৰিলো থেংক ইউ ছ' মাছ ভাল লাগলি কোৱাৰ কাৰণে থেংক ইউ তোমালৈও ধন্যবাদ আজি তাৰ বিশেষ দিনটো তুমি যিমান ধুনীয়াকে কৰি দিলা ন তাইক মই ইমান ধুনীয়া কথা কথা ভ্লগ বনাব দিছো চেষ্টা কৰিম তুমি কৈছা যে বঢ়িয়া বাকী তোমালে শুভেচ্ছা থাকিল দেই টিকলি অকে পিছতকে এবাৰ আহিম তুমিও যাবা গুৱাহাটী আমাৰ ঘৰলৈ গ'লে হ'বনে অকে বঢ়িয়া এবাৰ কমপ্লিট ঘূৰি দিবাচোন ঘূৰি দিয়া স্পীডকে ঘূৰি দিয়া আইচটো ক্ল'জ কৰি দিয়া স্মাইল